নমস্কার, মই দূৰৰব্ৰাজ। আপোনালোকে চাইছো উৎপল আসাম ব্লগ চেনেলটোলৈ। সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আপোনালোকে গম পাইছে থাম্বনেইলটো চাই, সেয়েহে ভিডিঅ'টো শেষলৈকে চাই থাকক। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। গাইজ, আপোনালোকে দেখিছে ফাইনেলি এখন কোৰ হয়, কোৰখন এতিয়া লৈ যাম। গাইজ, ফাইনেলি মই ওলাই মেলি ৰেডি, এয়াৰ ড্ৰেছ পিন্ধি যাম আৰু ফ্লিপ পেণ্ট পিন্ধি ল'লোঁ আৰু মই ওলাই মেলি ৰেডি যাম। গাইজ, আপোনালোকে দেখিছে গৰম ভাত পূৰা গৰম হৈ আছে। আপোনালোকে দেখিছে গাইজ, সকলো ৰেডি। আপোনালোকে দেখিছে কোৰ চোৰ লৈ এতিয়া গাড়ীলৈ অপেক্ষা কৰি আছে। ফাইনেলি গাইজ, সৌখন গাড়ী আহি পাই গ'ল। আপোনালোকে দেখিছে গাইজ, আজি বনাই দিলোঁ দেই, হৈ তাকো লৈছোঁ ন। গাইজ, ফাইনেলি আহি আমি কামৰ জেগাত পাই গ'লোঁ। আপোনালোকে দেখিছে পূৰা কামত লাগি আছে সকলো। আপোনালোকে দেখিছে কৰ্মত লাগি আছোঁ গাইজ। মই এতিয়া বৰ্তমান কৰ্মত লাগি আছোঁ। ইয়াত দেখিছে কোৰ আৰু এইফালে সকলো লাগি আছে। কিছু সংখ্যক মোবাইল টিপি আছে, কিছু সংখ্যক হেৰি কৰি আছে দেখিছে আপোনালোকে। আৰু তাৰ পাতৰ মানে চলি আছে দেখিছে আপোনালোকে, লাগি আছে কৰ্ম। কেনেকৈ দেউতা বিহু গাইছিলি? অঁ, দেখিছেনে পূৰা কষ্ট পাই বেচাটো হৈ গৈছে, দেখিছেনে? ফাইনেলি মানে আমাৰ কাম ছুটি হৈছে 12টাতটো, 12টাত মানে ভাত খাব দিয়ে যে, সেয়া আমি এতিয়া ভাতত আছোঁ। সেইফালে প্ৰত্যেকৰ কাহিনী দেখিছে, সেইফালে আমাৰ ধৰ্ম, সেইফালে খাই আছোঁ ভাত। জাষ্ট ফাইনেলি আমি আকৌ আহিলোঁ ডিউটি, নিজৰ কৰ্মত নিয়োজিত হ'বলৈ আকৌ আহিলোঁ, আহি আছোঁ ফাইনেলি। পাৰ্টি গৈ আছে দেখিছে আপোনালোকে, মই আহি আছোঁ বেগ চেগ লৈ। আপোনালোকে দেখিছে গৈ আছোঁ আকৌ কামত জইন কৰোঁগৈ। সকলো ৰেডি, এতিয়া গাড়ীত উঠিছেহি, আমাৰ মেজিক গাড়ী পাইছে। মানে এতিয়া পানী অলপ ফুটি গৈছে।